মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক সকলোকে মোৰ ইউটিউব চেনেল লিক লৈ স্বাগতম জনাইছো। লিক মানে হৈছে লাৰ্ণ ইংলিছ এট ইয়ৰ হোম কমফৰ্ট। লকডাউন চলি আছে আৰু এই লকডাউনৰ মাজত তোমালোকে ঘৰত আবদ্ধ হৈ আছা আৰু আশা কৰো মই যে তোমালোকে সকলোৱে ঘৰতে ভালে কুশলে আছা আৰু এই লকডাউনৰ ফলস্বৰূপে সকলোৰে লগত তোমালোক ছাত্ৰ-ছাত্ৰী সকলেও বৰকৈ ক্ষতিগ্ৰস্ত হৈছে কাৰণ তোমালোকে শ্ৰেণীকোঠাৰ পাঠদানৰ পৰা বঞ্চিত হ'ব লগা হৈছে আৰু বিশেষকৈ মই দশম শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে কম যে তোমালোক আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হৈছে কাৰণ এই বছৰটো তোমালোকৰ কাৰণে বৰকৈ গুৰুত্বপূৰ্ণ আৰু গুৰুত্বপূৰ্ণ এই কাৰণেই যে তোমালোকে শেষান্ত পৰীক্ষাৰ কাৰণে এই বছৰ প্ৰস্তুতি ল'ব লাগিব আৰু এই প্ৰস্তুতিৰ সময়তে ব্যাঘাত জন্মাইছে এই লকডাউনে আৰু সেই কাৰণেই তোমালোকৰ এই অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখিয়ে মই এই চেনেলটো তোমালোকৰ মাজলৈ লৈ আহিলো যাতে মই ইংৰাজী বিষয়ৰ পাঠদান কৰিব পাৰো এই চেনেলটোৰ জৰিয়তে আৰু প্ৰত্যেকটো অধ্যায়ৰ অসমীয়া ভাঙনি সহ টেক্সচুৱেল কোৱেশ্চন এডিশনেল কোৱেশ্চন আৰু আগতে হৈ যোৱা শেষান্ত পৰীক্ষাসমূহৰ প্ৰশ্ন যিবিলাক আছে সেই সকলোবিলাক প্ৰশ্নৰ উত্তৰ দি পেলাই মই ভিডিঅ'বিলাক বনাবলৈ চেষ্টা কৰিম যাতে তোমালোকে অলপ হ'লেও উপকৃত হোৱা আৰু যেতিয়া তোমালোকে অলপ উপকৃত হ'বা তেতিয়াহে মোৰ চেষ্টাটো সফল হোৱা বুলি মই ভাবি ল'ম আৰু তাৰ মাজতো যদি তোমালোকৰ কিবা কোৱেশ্চন থাকে তেনেহ'লে তোমালোকে কমেণ্ট বক্সত কমেণ্ট কৰি মোক কোৱেশ্চনবিলাক জনাবা আৰু তোমালোকক মই উত্তৰ দিবলৈ যৎপৰোনাস্তি চেষ্টা কৰিম। এতিয়া আহা আমি আমাৰ প্ৰথম লেসনটোলৈ আগবাঢ়ি যাওঁ। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজি আমি পঢ়িব লগা পাঠটি হৈছে A Letter to God written by Fuentes আৰু এইটো তোমালোকৰ ইংৰাজী টেক্সটবুকৰ ফাৰ্ষ্ট ফ্লাইট কিতাপখনৰ প্ৰথম গল্প। গল্পটো আৰম্ভ কৰাৰ আগতে মই এটা কথা কৈ লওঁ যে গল্পটো এটা ভিডিঅ'ত কমপ্লিট কৰিবলৈ বৰকৈ অসুবিধা হ'ব কাৰণ এটা ভিডিঅ'ত কমপ্লিট কৰিবলৈ গ'লে ভিডিঅ'টো বহুত দীঘল হ'ব। তাতকৈ মই এটা কাম কৰিছো এই গল্পটো সম্পূৰ্ণ কৰিবলৈ তিনিটা ভিডিঅ' বনাম আৰু প্ৰথম ভিডিঅ'টোত কি হ'ব তোমাৰ যিটো গল্পৰ ফাৰ্ষ্ট পাৰ্ট আছে সেই পাৰ্টখিনি কমপ্লিট কৰিম তাৰ পিছত টেক্সচুৱেল কোৱেশ্চন আৰু এডিশনেল কোৱেশ্চনখিনি এই পাৰ্টৰ যিখিনি হয় সেইখিনি দি দিম তাৰ পিছত সেকেন্ড পাৰ্টটো কমপ্লিট কৰিম আৰু ভিডিঅ'ৰ থাৰ্ড পাৰ্টত গল্পৰ থাৰ্ড পাৰ্টটো কমপ্লিট কৰি তাতে এডিশনেল কোৱেশ্চন টেক্সচুৱেল কোৱেশ্চন আৰু শেষান্ত পৰীক্ষাৰ যিবিলাক হৈ যোৱা পৰীক্ষা সেইবিলাকৰ কোৱেশ্চনসমূহ সব দি পেলাই থাৰ্ড ভিডিঅ'টো বনোৱা হ'ব এইটো গল্পৰ ওপৰত। গতিকে তোমালোকে অলপ ধৈৰ্য ধৰিব লাগিব আৰু তিনিটা ভিডিঅ' চাব লাগিব আৰু তিনিটা ভিডিঅ' চোৱাৰ পিছতহে গল্পটো তোমালোকৰ সম্পূৰ্ণৰূপে আয়ত্তত আহিব আৰু মই ভাবো তোমালোকে যিকোনো প্ৰশ্নৰ সন্মুখীন হ'ব পাৰিবা যিকোনো প্ৰশ্নৰ উত্তৰ দিব পাৰিবা। এতিয়া আহা আমি গল্পটো আৰম্ভ কৰো। The house, the only one in the entire valley, sat on the crest of a low hill. এতে তিনিটা শব্দ চোৱা ইন্টায়াৰ মানে হৈছে সম্পূৰ্ণ ভেলি মানে হৈছে উপত্যকা আৰু ক্ৰেষ্ট মানে হৈছে কিবা এটা বস্তুৰ তাৰ মানে পৰ্বত নাইবা পাহাৰৰ একেবাৰে শিখৰ ভাগ একেবাৰে ওপৰৰ ভাগ সেইটো কোৱা হয় ক্ৰেষ্ট টপ অফ এ লো হিল অৰ মাউন্টেইন। এই শাৰীটোৰ অৰ্থ চাও আমি যে ঘৰখন যিটো গোটেই উপত্যকাৰ মাজত একমাত্ৰ এটা ঘৰ আছিলে আৰু এই ঘৰখন অৱস্থিত আছিল ক'ত এটা সৰু লো হিল সৰু পাহাৰৰ ওপৰত একেবাৰে শিখৰত অৱস্থিত আছিলে। From this height one could see the river and the field of ripe corn dotted with flowers that always promised a good harvest. The promise মানে কি আমি জানো প্ৰতিজ্ঞা কৰা নাইবা প্ৰতিশ্ৰুতি দিয়া তাৰপিছত হাৰভেষ্ট মানে শস্য চপোৱা গতিকে গোটেই সেন্টেন্সখন বুজিলে আমি এনেকে বুজো যে ফ্ৰম দিস হাইট কোনটো হাইট মানে উচ্চতা গতিকে কোনটো উচ্চতাৰ পৰা যিটো উচ্চতাত ঘৰখন আছিলে সেই উচ্চতাৰ পৰা ওৱান কুড সি কোনোবাই দেখিব পাৰে কি দেখিব পাৰে দ্য ৰিভাৰ নদীখন এণ্ড দ্য ফিল্ড অফ ৰাইপ কৰ্ণ আৰু সেই পুৰত শস্যৰে ভৰা পথাৰখন that always promised a good harvest যিটোৱে নেকি সদায় এনেকুৱা প্ৰতিশ্ৰুতি দিয়ে যে এটা ভাল পৰিমাণৰ শস্য চপাব পৰা যাব। The only thing the earth needed was a downpour or at least a shower. কিন্তু সেই শস্যৰ পথাৰখন য'ত আছিলে সেই ঠাইৰ মাটিখিনিৰ কি প্ৰয়োজন হৈছিলে পানীৰ প্ৰয়োজন হৈছিলে সেইকাৰণে কৈছে যে ডাউনপোৰ or at least a shower
ডাউনপোৰ মানে হৈছে প্ৰবল বৰষুণ আৰু শাৱাৰ মানে হৈছে তোমাৰ পাতলীয়া বৰষুণ এতিয়া যিবিলাক ঠাইত ড্ৰেইনেজ সিস্টেম নাথাকে সেইবিলাক ঠাইত আমি নেচাৰেলি ক'ৰ পৰা পানী পাওঁ বৰষুণৰ পৰা গতিকে ইয়াতে কৈছে যে সেই পথাৰৰ মাটিখিনিৰ কি প্ৰয়োজন হৈছিল এটা প্ৰবল বৰষুণ নাইবা এটা পাতলীয়া বৰষুণৰ প্ৰয়োজন হৈছিল throughout the morning Lenso who knew his fields intimately had done nothing else but see the sky towards the northeast এই গল্পটিৰ মুখ্য চৰিত্ৰ লেন্সৰ বিষয়ে আমি পালো মুখ্য চৰিত্ৰটোৰ নাম কি লেন্সো আৰু সেই ঘৰখন কাৰ আছিলে লেন্সৰ আছিলে আৰু সেই শস্যৰ পথাৰখন কাৰ আছিলে লেন্সৰ আছিলে এতিয়া লেন্সই কি কৰিছে গোটেই ৰাতিপুৱাৰ সময়খিনি একো কৰা নাই এটা কামৰ বাহিৰে আৰু সেই কামটো কি আছিল তেওঁ কেৱল উত্তৰ পূবৰ আকাশলৈ চাই আছিল যে তাতে কিবা মেঘ জমা হয় নেকি কাৰণ তেওঁৰ শস্যৰ পথাৰখনত বৰষুণৰ প্ৰয়োজন হৈছিল এটা প্ৰবল বৰষুণ নাইবা এটা পাতলীয়া বৰষুণ নাও উই আৰ ৰিয়েলি গোইং টু গেট সাম ৱাটাৰ উমেন তাৰ পিছত তেওঁ নিজৰ পত্নীক সম্বন্ধি কৈছে হেৰা আমি এতিয়া সঁচাকৈ অলপ পানী পাবলৈ গৈ আছো এইটো কথাৰ পৰা আমি এটা কথা বুজি পাওঁ যে তেওঁ যে উত্তৰ পূবৰ আকাশলৈ চাই আছিল তেতিয়া তেওঁ তাতে মেঘ দেখা পাইছে আৰু তাৰ ফলস্বৰূপে তেওঁ ঘৈণীয়েকক গৈ পেলাই কৈছে যে সিহঁতে অলপ পানী পাবলৈ গৈ আছে এই প্যাৰাগ্ৰাফ দুটাৰ যিবিলাক টান শব্দ আছে সেই শব্দসমূহৰ ইংলিশ টু ইংলিশ মিনিংখিনি তোমালোকৰ স্ক্ৰীনত দিয়া আছে মই এবাৰ পঢ়ি দিম ফাষ্ট আৰু তোমালোকে ভালকে চাই পেলাই পঢ়ি লবা কাৰণ এইটো বৰ ইম্পৰ্টেন্ট হয় কাৰণ তোমালোকৰ পৰীক্ষাত এনেকুৱা কোৱেশ্চন আহে যে বাক্য উঠাই দিয়ে আৰু বাক্যৰ মাজৰ পৰা এটা শব্দ আন্ডাৰলাইন কৰি দিয়ে আৰু সেই আন্ডাৰলাইন শব্দটোৰ তিনিটা অপচন দিয়া থাকে এজ মিনিং কোনটো অপচন শুদ্ধ হয় সেইটো বাছি উলিয়াই তোমালোকে আনসাৰ লিখিব লাগে গতিকে ইংলিশ টু ইংলিশ শব্দৰ অৰ্থ জনাটো বৰ ইম্পৰ্টেন্ট গতিকে চাই লবা ভালকে মই এবাৰ পঢ়ি দিছো entire whole complete valley a low area of land between hills or mountains typically with a river or stream flowing through it. Crest, top of a mountain or hill, dotted field. Harvest, the process or period of gathering in crops. Downpour, a heavy fall of rain. Shower, a brief and usually light fall of rain or snow. Intimately, in a way that involves detailed knowledge. Aha, এতিয়া আমি পিছৰ প্যাৰাগ্ৰাফটো পঢ়ো The woman who was preparing supper replied, Yes, God willing. Woman, এতিয়া লেন্সৰ ঘৈণীয়েকে কি কৰি আছিল সেই সময়ত সাপাৰ ৰেডি কৰি আছিল সাপাৰ প্ৰস্তুত কৰি আছিল সাপাৰ মানে কি দিনটোৰ ভাগৰ মুখ্য আহাৰ নাইবা সন্ধিয়াৰ আহাৰ বুলি ক'ব পাৰা লেন্সৰ ঘৈণীয়েকে সন্ধিয়াৰ আহাৰ তেতিয়া প্ৰস্তুত কৰি আছিল যেতিয়া নেকি তেওঁ এই ঘৈণীয়েকক সম্বন্ধি কৈছিল হেৰা আমি সঁচাকৈ অলপ পানী এতিয়া পাম সেই সময়ত গতিকে এই ঘৈণীয়েকে এতিয়া উত্তৰ দিছে যে ইয়েস গড উইলিং হয় ভগৱানে যদি ইচ্ছা কৰে তেনেহলে আমি সঁচাকৈ অলপ পানী পাম The older boys were working in the field while the smaller ones were playing near the house until the woman called to them all come for dinner লেন্সৰ লৰাবিলাকে যিবিলাক ডাঙৰ লৰা আছিল সেইবিলাকে পথাৰত কাম কৰি আছিল আৰু সৰু সৰু লৰাবিলাকে ঘৰৰ ওচৰতে খেলি আছিল যেতিয়ালৈকে নেকি তেওঁলোকৰ মাকে খাবলৈ মাতা নাই It was during the meal আৰু যেতিয়া তেওঁলোকে সকলোৱে মিলি খাবলৈ বহিছে সেই খোৱাৰ মুহূৰ্ততে খোৱাৰ সময়তে কি হৈছে that it was during the meal that just as Lenso predicted লেন্সই কি প্ৰেডিক্ট কৰিছিল লেন্সই কি ভৱিষ্যৎবাণী কৰিছিল প্ৰেডিক্ট মানে আগতীয়াকৈ কোৱা গতিকে লেন্সই কি আগতীয়াকৈ কৈছিল যে বৰষুণ হ'ব গতিকে লেন্সই আগতীয়াকৈ কোৱাৰ নিচিনাকৈ যেতিয়া তেওঁলোকে খাবলৈ বহিছিল সেই সময়ত বিগ ড্ৰপস অফ ৰেইন began to fall বৰষুণৰ ডাঙৰ ডাঙৰ টোপাল পৰিবলৈ আৰম্ভ কৰিলে ইন দা নৰ্থ ইষ্ট huge mountains of clouds could be seen approaching the huge mountains of cloud মেঘৰ পৰ্বত আকাৰ তাৰমানে পৰ্বত সদৃশ তাৰমানে বিশাল টুকুৰা নাইবা চপৰা ডাৱৰৰ চপৰা কি হৈ আছে এপ্ৰোচ মানে ওচৰ চাপি যোৱা তাৰমানে নৰ্থ ইষ্টত উত্তৰ পূবৰ আকাশত চাৰিওফালৰ পৰা বিশালকায় মেঘৰ চপৰাবিলাক আহি পেলাই জমা হৈ আছে The air was fresh and sweet যেতিয়া প্ৰথম বৰষুণ দিয়ে বতাহটো মুকলি আৰু সতেজ হৈ যায় আৰু ভাল লাগে কিবা এটা
হেনেকেই তাতো যত নেকি বৰষুণ দিছিল লেন্সৰ যিখন ঘৰ আছিলে সেই ঘৰৰ ওচৰত যেতিয়া বৰষুণ দিছিলে তেতিয়া বতাহ কি হৈছিল সতেজ হৈছিল আৰু বৰ মিঠা মিঠা যেন অনুভৱ হৈছিল the man went out for no other reason than to have the pleasure of feeling the rain on his body the man বুলি কৈ পেলাই লেন্সক বুজাইছে লেন্স হয় এতিয়া ঘৰৰ ভিতৰত নাথাকি ঘৰৰ বাহিৰত ওলাই গৈছে বৰষুণৰ মাজত কিয় কোনো কাৰণত নহয় কেৱল মাত্ৰ এটা কাৰণৰ কাৰণে সেই কাৰণটো কি তেওঁ বাহিৰত যোৱাৰ পিছত সেই বৰষুণৰ টোপালবিলাক তেওঁৰ গাত পৰিব আৰু সেই টোপালবিলাক গাত পৰিলে তেওঁৰ মনৰ ভিতৰত যিটো আনন্দ আহিব সেই আনন্দ উপভোগ কৰিবলৈ বৰষুণৰ টোপালত তেওঁৰ গাত পৰিলে লেন্সৰ গাত পৰিলে যি আনন্দ পাব সেই আনন্দ উপভোগ কৰিবলৈ তেওঁ ঘৰৰ বাহিৰ ওলাই গৈছে বৰষুণৰ মাজত and when he returned he exclaimed মানে মন্তব্য দিয়া আবেগৰ জৰিয়তে মন্তব্য দিয়া গতিকে যেতিয়া তেওঁ বৰষুণৰ মাজৰ পৰা ঘূৰি আকৌ ঘৰৰ ভিতৰত আহিছে তেতিয়া তেওঁ মন্তব্য দিছে কি মন্তব্য দিছে these aren't raindrops falling from the sky এইবিলাক বৰষুণৰ টোপাল আকাশৰ পৰা পৰি থকা নাই they are new coins এইবিলাক হৈছে নতুন মুদ্ৰা কইন মানে হৈছে মুদ্ৰা তেওঁ আৰু মন্তব্য কৰিছে আৰু সেই মন্তব্যটো কি কৰিছে the big drops are tens and pieces and the little ones are fives cent মানে এতিয়া আমি বুজিব লাগিব cent মানে কি এতিয়া আমি আমাৰ ভাৰতীয় টকাৰ ভাগ কৰিলে কি হয় পইচা হয় 100 পইচাত 1 টকা হয় হেনেকে ইউএস ডলাৰক যেতিয়া আমি ভাগ কৰো তেনেকে 100 সেন্টত কি হয় 1 ইউএস ডলাৰ হয় গতিকে 1 cent is equal to 1/100 ডলাৰ সেন্টেন্সটোৰ অৰ্থ বুজিলো যে ডাঙৰ ডাঙৰ টোপাল যিবিলাক পৰি আছিল হেবিলাকক লেন্সৰ কি বুলি কৈছে 10 সেন্টৰ এটা টোপাল বুলি কৈছে এটা টুকুৰা বুলিও ক'ব পাৰা যিবিলাক সৰু সৰু টোপাল আছিল হেবিলাকক 5 সেন্টৰ এটা টোপাল বুলি কৈছে না টুকুৰা বুলি কৈছে আমি এই প্যাৰাগ্ৰাফত থকা টান শব্দসমূহৰ ইংলিছ টু ইংলিছ মিনিং অতি ফাষ্ট চাই লওঁ supper the evening meal often the principal meal of the day dinner the main meal of the day eaten in the evening or the midday predict foretell to declare or tell in advance approach to come near or nearer to something exclaim to cry out or speak suddenly and vehemently as in strong emotion coins a piece of metal used as money cent 100 cent is equal to 1 US dollar ahami akbaru next paragraph loy with a satisfied expression he regarded the field of ripe corn with its flowers wrapped in a curtain of rain there regard beleg context of beleg meaning hobo pare kintu iate ami sabo lagibo je context tu kenekwa ki prohongot ahise gotike ortho tu olop change hoy jay regard mane iate bujaise tumar kiba eta bostur phale eke thire sai thoka এতিয়া লেন্সৰ মনত আনন্দ লাগিছে যেতিয়া বৰষুণ হৈ আছে তেতিয়া লেন্সৰ মনত আনন্দ লাগে এই কাৰণে এই আনন্দৰ অভিব্যক্তিটো ফুটি উঠিছে তেওঁৰ মুখমণ্ডলৰ ওপৰত আৰু সেই অভিব্যক্তি লৈ পেলাই তেওঁ কি কৰিছে তেওঁৰ পুৰত শস্যৰ পথাৰখন যিটো নেকি ফুলেৰে পৰিপূৰ্ণ হৈ আছিল সেই পথাৰখন লৈ চাই আছে আৰু সেই সময়ত সেই পথাৰখন কি হৈ আছে বৰষুণৰ আৰ কাপোৰৰ মাজত ঢাক খাই আছে ড্ৰাফ্ট মানে হৈছে ঢাক খাই থকা আৰু কাৰ্টেইন মানে হৈছে আৰ কাপ but suddenly a strong wind began to blow and along with the rain very large hailstones began to fall কিন্তু হঠাতে কি হল হঠাতে প্ৰচণ্ড ধুমুহা ববলৈ আৰম্ভ কৰিলে আৰু এই ধুমুহাৰ লগতে ধুমুহাৰ মাজতে শিলাবৃষ্টি পৰিবলৈ ধৰিলে তাৰ মানে বৰষুণ হৈ আছে বৰষুণৰ লগত আকৌ শিলু পৰিবলৈ আৰম্ভ কৰিলে শিলাবৃষ্টি হ'বলৈ ধৰিলে ধুমুহা আৰু শিলাবৃষ্টি দুয়োটাই আৰম্ভ হৈ গল হঠাতে these truly did resemble new silver coins resemble মানে হৈছে তোমাৰ দেখাত একেই হোৱা সাদৃশ্য থকা দেখাত সাদৃশ্য থকা look like these মানে শিলাবৃষ্টি তাৰ মানে হিল বিলাক দেখাত সঁচাকৈয়ে কি আছিল নতুন মুদ্ৰাৰ নিচিনা আছিল the boys exposing themselves to the rain ran out to collect the frozen fruits the boys বুলি কৈলে আকৌ লেন্সৰ সেই লৰাবিলাকক বুজাইছে লৰাবিলাকে কি কৰিছিল এক্সপোজ মানে উদঙাই দিয়া নিজকে এই বৰষুণৰ মাজতে নিজকে উদঙাই দি কি কৰিছে তেওঁলোকে এই গুটমৰা মুকুতা বিলাক ইয়াতে গুটমৰা মুকুতা কোনবিলাকক কৈছে এই শিলৰ টুকুৰা বিলাকক কৈছে বৰফৰ টুকুৰা বিলাকক কৈছে যিবিলাক নেকি বৰষুণৰ সময়ত পৰিছে আৰু সেই টুকুৰা বিলাক গুটলিবলৈ হিহতে দৌৰি ঘৰৰ ভিতৰৰ পৰা বাহিৰলৈ ওলাই গৈছে বৰষুণৰ মাজত it is really getting bad now exclaimed the man I hope it passes quickly the lensor মনত বৰকৈ চিন্তা হৈছে যে
শিলাবৃষ্টিটো বৰ বেয়া কথা শিলাবৃষ্টি হলে কি হয় খেতি বাতিৰ অৱস্থা কি হয় তোমালোকেও বুজি পোৱা গতিকে তেওঁৰ মনত চিন্তা হৈছে আৰু সেই কাৰণে কৈছে এটো বৰ বেয়া কথা হৈ আছে ইট ইজ গেটিং ব্যাড এটো বৰ বেয়া হৈ আছে তাৰমানে শিলাবৃষ্টি হোৱাটো বেয়া হৈ আছে I hope it passes quickly. লেন্সই মনে মনে আশা কৰিছে যে এটো অতি সোনকালে পাৰ হৈ যাও but it did not pass quickly. কিন্তু তেও আশা কৰা মতে এটো অতি সোনকালে পাৰ হৈ নগল For an hour the hail rained on the house, the garden, the hillside, the cornfield, on the whole valley. এক ঘণ্টা জুৰি এই শিলাবৃষ্টি হৈ থাকিল ঘৰৰ ওপৰত বাগিচাৰ ওপৰত শস্যৰ পথাৰৰ ওপৰত পাহাৰৰ ফালে আৰু গোটেই উপত্যকাখনত কেৱল মাত্ৰ এটা ঠাইত নহয় গোটেই উপত্যকাখনত এক ঘণ্টা জুৰি শিলাবৃষ্টি হৈ থাকিল The field was white as if covered with salt আৰু গোটেই পথাৰখন একেবাৰে বগা হৈ পৰিছিল যেন সেই পথাৰখন কি কৰা হৈছে নিমখেৰে ঢাকি দিয়া হৈছে আহা আকৌ ফাৰ্ষ্ট ইংলিছ টু ইংলিছ মিনিং খিনি চাই লওঁ ৰিগাৰ্ড to look upon or think of with a particular feeling, drap to cover or hang with cloth or other fabric, cutting a hanging piece of fabric used to shut out the light from a window, hailstone, a fillet of hail, resemble to be like or similar to, expose, to uncover or bare to the air, cold, etc. Frozen, past participle of freeze, frigid, very cold, hail, balls of ice. এতিয়া আমি শেষ অংশলৈ আগবাঢ়ো Not a leaf remained on the trees. গছত এটাও পাত ৰৈ নাথাকিল চব পাত শিলাবৃষ্টিত সৰি পৰিল গছৰ পৰা তাৰমানে শিলাবৃষ্টিয়ে সৰি পৰালে সৰি পৰিল বুলি ক'লে ভুল হ'ব সৰি পৰিবলৈ বাধ্য কৰালে Not a leaf remains on the trees. গছত এটাও পাত নাথাকিল গোটেইখিনি সৰি পৰিল The corn was totally destroyed. আৰু লেন্সৰ যিখিনি শস্য আছিলে গোটেইখিনি ধ্বংস হৈ গ'ল সমূলি ধ্বংস হৈ গ'ল অলপো নাবাছিল অলপো ৰৈ নাথাকিল The flowers were gone from the plants. আৰু শস্যৰ যিবিলাক গছ আছিলে এই গছবিলাকৰ পৰা কি হ'ল ফুলবিলাক সৰি পৰিল Lance's soul was filled with sadness. আৰু তেতিয়া লেন্সৰ মনটো বেজাৰেৰে ভৰি পৰিছিল দুখেৰে ভৰি পৰিছিল কাৰণ গোটেই বছৰটো তেওঁ কঠোৰ পৰিশ্ৰম কৰি এই শস্যৰ পথাৰখন সজাই পৰাই উঠাইছিলে আৰু শস্যৰ পথাৰখন ফুলেৰে পৰিপূৰ্ণ হৈ আছিল আৰু এই শস্যৰ পথাৰখন আজি নিমিষতে শেষ হৈ গ'ল আৰু আমি যেতিয়া কিবা এটা কাম কৰো আৰু এনেকুৱা ফল পাওঁ এনেকুৱা হয় আমাৰ লগত আমাৰ মনটো দুখেৰে ভৰি পৰে গতিকে নেচাৰেলি লেন্সৰ মনটো কি হৈছিল দুখেৰে ভৰি পৰিছিল When the storm had passed, he stood in the middle of the field and said to his sons, A plague of locusts would have left more than this. The hail has left nothing. This year will have no corn. যেতিয়া নেকি সেই শিলাবৃষ্টিৰ ধুমুহা পাৰ হৈ গ'ল তেতিয়া লেন্সই দুখ মনেৰে গৈ পেলাই নিজৰ পথাৰৰ মাজত থিয় দি পেলাই নিজৰ পুত্ৰহঁতক উদ্দেশ্যি কৈছে শিলাবৃষ্টিয়ে আমাৰ কাৰণে একো এৰি থৈ নগ'ল The hail has left nothing. শিলাবৃষ্টিয়ে আমাৰ কাৰণে একো এৰি থৈ নগ'ল A plague of locusts. Plague মানে হৈছে মহামাৰী locust কি বস্তু type of insect এক ধৰণৰ পৰুৱা যিবিলাকে ঝাক পাতি ঘূৰি ফুৰে আৰু মানুহৰ শস্য নষ্ট কৰে গতিকে তেওঁ কৈছে যে সেই পৰুৱাবিলাকো যদি তেওঁৰ খেতিত লাগিল হয় তথাপি শিলাবৃষ্টিয়ে যিখিনি শস্য তেওঁৰ কাৰণে এৰি থৈ গৈছে তাতকৈ বেছি শস্য এৰি থৈ গ'ল হয় This year will have no corn. আৰু তেওঁ দুখ কৰি কৈছে কি কৈছে যে এই বছৰ আমাৰ কাৰণে একো শস্য নাথাকিব খাবলৈ That night was a sorrowful one. আৰু সেই ৰাতিটো কি আছিলে তেওঁলোক সকলোৰ কাৰণে বিষাদপূৰ্ণ আছিলে দুখদায়ক আছিলে কাৰণ ইমান এটা ডাঙৰ ঘটনা হৈ গৈছে গোটেই বছৰটো তেওঁলোকে যিটো বস্তু আশা কৰি পেলাই পৰিশ্ৰম কৰিছে সেই বস্তুটো কি হৈ গৈছে সমূলি ধ্বংস হৈ গৈছে আৰু এটো কেৱল যে ধ্বংস হৈ গৈছে হেতু নহয় গোটেই অনাগত বছৰটো যে হিয়তে নেখাই থাকিব লাগিব হেতু তেওঁলোকৰ মনত আছে যে আমি এই শস্য নহলে কি অৱস্থা হ'ব আমাৰ গতিকে তেওঁলোকৰ চিন্তা যে গোটেই বছৰটো আমি কৰিম কি সেই কাৰণে গোটেই ৰাতিটো হিয়তৰ কি হৈছে দুখেৰে পাৰ হৈছে হিয়তে এনেকৈ দুখ কৰিছে কেনেকৈ দুখ কৰিছে
All our work for nothing. আমাৰ সকলো পৰিশ্ৰম কি হ'ল অথলে গ'ল তাত একো ফল নধৰিল There is no one who can help us ইয়াতে এইবুলিও দুখ কৰিছে যে কোনো নাই যিয়ে নেকি আমাক সহায় কৰিব We will go hungry this year আমি এই বছৰটো নেখায়ে থাকিব লাগিব নেখাই মৰিব লাগিব এনেকৈ সিহঁতে গোটেইখিনি মিলি পেলাই ৰাতিটো দুখেৰে কটাইছে এতিয়া আহা আমি এই অংশটোৰ পিছত থকা অৰেল কম্প্ৰিহেনচন চেকৰ যিখিনি কোৱেশ্চন আছে তাৰ মানে টেক্সচুৱেল কোৱেশ্চন সেই কোৱেশ্চন সমূহৰ উত্তৰবিলাক চাই লও তাৰ পিছত মই আগবাঢ়িম এডিশনাল কোৱেশ্চন লৈ গতিকে আহা তোমালোকৰ স্ক্ৰিনত মই কোৱেশ্চন আৰু এনসাৰ দুটাই দি দিছো মই পঢ়ি দিম এবাৰ আৰু তোমালোকে পজ কৰি পেলাই যিমান বাৰ পঢ়িবৰ মন যায় পঢ়িব পাৰা আহা তেনেহলে আগবাঢ়ো এতিয়া প্ৰথম কোৱেশ্চনটোৱে আহিছে what did Lanso hope for আনসাৰটো হ'ব Lanso hoped for some rain as the earth of his field of ripe corn needed a downpour or at least a shower second কোৱেশ্চনটো আহিছে why did Lanso say the raindrops were like new coins নাইবা এটা কোৱেশ্চন 2015 ত আহিছিলে এই কোৱেশ্চনটো মই ইয়াতে লিখি দিছো these are not raindrops falling from the sky these are new coins এটো কিতাবৰ পৰা সেন্টেন্সটো উঠাই দিছে তাৰ পিছত কোৱেশ্চনটো কৰিছে why did Lanso consider the raindrops as new coins the answer to প্ৰায় একেই হ'ব Lanso knew that the rain would help him to harvest a better amount of corns and ultimately he would earn more money. For him, the raindrops were nothing but new coins and therefore he said the raindrops were like new coins. Third question to how did the rain change? What happened to Lanso's fields? Third question to Swa, how did the rain change? What happened to Lanso's fields? Ete duta part ase question or jodiu eta question duta question ekelog hoi ase aha ami answer to sound as Lanso predicted big drops of rain began to fall during the meal while it was raining a strong wind began to blow suddenly and along with the rain very large hailstones began to fall this is how the rain changed into a hailstone next part or answer to Lanso's fields of ripe corn was completely destroyed in the hailstorm. All the flowers were gone from the plants. Last question, that is the question number 4. What were Lanso's feelings when the hail stopped? Answer to Hobo. When the hail stopped, Lanso's soul was filled with sadness. He stood in the middle of his field and told his sons that the hail had left nothing for them and they would have no corn for that year. He also exclaimed with sorrow that all their hard work went in vain and there was no one who could help them. Ekhini asil textual question. Aha mi etia jibilak additional question hobo pare hebilak olop fast sai lo. Tumaloke pause mari lahe sabo pariba. Moi tumalokok fast pori disu. Where was Lanso's house situated? Lanso's house was situated on the crest or top of a low hill. Etu question very important ahi thake. What could be seen from the height of Lanso's house? From the height of Lanso's house, the river and the field of ripe corn full of flowers could be seen. What did the earth need? The earth needed a downpour or at least a shower. What did Lanso do throughout the morning? Throughout the morning, Lanso had done nothing else but saw the sky towards the northeast. Now we are really going to get some water woman. Who is the woman in this sentence? The woman in the quoted line is Lanso's wife. What did Lanso tell his wife? Lanso told his wife that they were really going to get some water. What was Lanso's wife doing? Lanso's wife was preparing supper. What were the boys doing? The older boys were working in the field and the smaller ones were playing near the house. What happened during the meal? During the meal, big drops of rain began to fall. What could be seen in the northeast? In the northeast, huge mountains of clouds could be seen approaching. How was the air? The air was fresh and sweet. Why did Lanso go out in the rain? Lanso went out in the rain to experience the pleasure of feeling the rain on his body. What did Lanso comment on the rain? Lanso commented that the raindrops falling from the sky were not raindrops but new coins. The big drops are tens and pieces and the little ones are fives. What did Lanso regard with a satisfied expression? With a satisfied expression, Lanso regarded the field of ripe corn with its flowers wrapped in a curtain of rain. What happened suddenly while it was raining? Suddenly a strong wind began to blow and big drops of rain began to fall while it was raining. What did truly
resembled new silver coins. The hailstones truly resembled new silver coins. What did the boys do exposing themselves to the rain? The boys ran out to collect the hailstones, exposing themselves to the rain. Where did the hail rain? The hail rained everywhere in the whole valley. What is locusts? Locusts are insects which fly in big swarms and destroy crops. Here, aru kisuman question ase jibilak niki agote moi koisilu je bakko uthai dia aru bakkor pora underline kori diye shobdo eta aru tar pisot ortho tinita option di diye option bilakor pora basibo loga hoy je kuntu option putto sei bilak question moi yate honnibisto kori disu gotike tomaloke চাই লবা তোমালোকৰ স্ক্ৰিনৰ পৰা মইও এবাৰ পঢ়ি দিছো ইয়াতে the house the only one in the entire valley ইয়াতে entire শব্দটোৰ মিনিং লিখিব আছে আৰু অপচন বিলাক দিয়া আছে wide whole flat কোনটো অপচন হ'ব whole তাৰ পিছত আছে set on the crest of a low hill crest to underline কৰা আছে ইয়াতে অপচন আছে top of a low hill middle height কো অপচন দিয়া আছে top of something bottom of something side of something তেনেহলে দুটা অপশনৰ পৰা কোনটা শুদ্ধ আনসাৰ top of a low hill top of something Lanso who knew his fields intimately শব্দটো আন্ডারলাইন কৰা আছে ইয়াতেও দুবাৰ অপশন আছে চাবা দুবাৰ অপশন আছে মানে মই এই কোৱেশ্চন বিলাক টেস্ট পেপাৰৰ পৰা উঠাইছো আৰু টেস্ট পেপাৰত একেটা শব্দৰে বেলেগ অপশন বিলাক থাকে মই সকলো বিলাক সন্নিবিষ্ট কৰি দিছো আনসাৰ হ'ব দুটাতে closely The only thing the earth needed was a downpour. Yate downpour to underline kora ase aru option ase heavy rain, shower, drought. Kuntu shuddha uttor hobo heavy rain. Yes. Next, he regarded the field of ripe corn with its flowers draped in a curtain of rain. Yate draped to underline kora ase. Yato duta option ase saba covered, unveiled, uncovered. Ako ase open, covered, hide. Gotike duetate ki hobo shuddha uttor to hoise covered. A plague of locusts would have left more. Yate locust to underline kora ase a kind of insects, animals, birds. Gotike shuddha uttor to a kind of insects. A plague of locusts would have left more. Yate ako plague to underline kora ase. A problem, a disease, a natural calamity. Gotike shuddha uttor to hobo a disease. With a satisfied expression, he regarded the field of ripe corn. Yate option bilak ase considered, admired, looked steadily. Gotike tomaloke jodi monot rakhiba parisa shuddha uttor to hoise looked steadily. This truly did resemble new silver coins. Resemble to underline kora ase aro option bilak dia ase to do like, to feel like, to look like. Gotike kuntu hobo shuddha uttor to look like. Moromar ছাত্র ছাত্রী সকল ইয়াতেই মই আজিৰ পাঠ সমাপ্ত কৰিম আশা কৰো তোমালোকে ভিডিওটো চাই ভাল পাইছা আৰু কিবা কিবলৈ পাইছা ভিডিওত পঢ়োৱাৰ অভ্যাস নাই ক্লাছৰুমতহে পঢ়োৱাৰ অভ্যাস গতিকে এইটো মোৰ প্ৰথম প্ৰচেষ্টা তোমালোকৰ কাৰণে আৰু তোমালোকৰ পৰা ভাল বেয়া কমেন্ট বিলাক পালেহে মই উৎসাহিত হম তোমালোকৰ কাৰণে আকৌ নতুন ভিডিও বনাবৰ কাৰণে লেটাৰ টু গড এই গল্পটোৰে যেটো সেকেন্ড পাৰ্ট আছে তাৰমানে সেকেন্ড অৰেল কম্প্ৰিহেনচন চেকৰ আগলৈকে যিখিনি অংশ আছে সেইখিনি লৈ পেলাই তোমালোকৰ মাজলৈ আহিম আৰু তেতিয়ালৈকে তোমালোকে ঘৰতে থাকা সুস্থ থাকা ভালে থাকা আৰু যদি তোমালোকে ভিডিওটো চাই ভাল পাইছা তেনেহলে লাইক আৰু শেয়াৰ কৰিবা আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি লবা যাতে তোমালোকে আগলৈ যিবিলাক ভিডিও মই আপলোড কৰিম সেইবিলাক অনায়াসে পাই যোৱা হতাও শেষত তোমালোকক সকলোকে ধন্যবাদ জনাইছো ভিডিওটো চোৱাৰ কাৰণে